Toto ke? Halo. আচ্ছা যি কি নহওক গুড মর্নিং সকলকে কাজিৰঙাৰ পৰা আৰু আমি এতিয়া বৰ্তমান কোহৰা ৰেঞ্জত গৈ আছো দীপ চাফাৰীত গোটেই কেইটা বহি লৈছো যে ৰাতিপুৱা কেইটা উঠিব 7টামান উঠা গ'ল নেকি এতিয়া 8টা বাজি গ'ল দেৰিয়ে হৈ গ'ল সোনকালে যাব লগা আছিল বাৰু যি কি নহওক গৈ কিনে মজাকৈ চাম এতিয়া গোটেই কেইটা আমাৰ 4টা মানে বেছি প্লাষ্টিক এটা হ'লেও আছেতো এটা বাচি আছে প্লাষ্টিক নিব নিদিয়ে ভিতৰত আৰু মানে দিয়ে কি হয় আমাৰ মানে মানুহবিলাকে প্লাষ্টিকটো লৈ যায় পেলাই দিয়ে আগতেতো দিছিলে কিন্তু সেই পেলাই দিলে এনিমেলছে খালেতো প্ৰব্লেম আহিব ন সেইটো কাৰণে নিদিয়া হৈ গ'ল আৰু মেইন কি কেমেৰা নিব দিব কোনো কিন্তু তাৰ কাৰণে আপোনাৰ পইচা দিব লাগিব আকৌ 1000 টকা ন ভিডিঅ' কেমেৰা 1000 আৰু ষ্টিল হ'লে 200 দুইটা হরিণ ক্রস করে আছে আগে এই দুটা আর সেই আগতেই পিনে হাতি আছে বাই বাই চাই আছে বানপানীৰ লেভেল দেখুৱা আছে ইয়াতে 1988 ন যে ফ্লাড আতা ভাই মতলব লগা লো মেৰি হাইট সে ডাবল হাইট আৰু ইপিনে 2019 সেকেন্ড হাইয়েস্ট ফ্লাড আৰু 2020 থাৰ্ড হাইয়েস্ট ফ্লাড লেভেল এই টু পইণ্টত দেখা আছে বাকী যি কি নহওক আমি এতিয়া এখন দলং পাম এইটো সেকেন্ড এলিফেন্ট মানে কি ৰাইডিং পইণ্ট আৰু এখন কাঠৰ দলং মজা নাওখনো আছে তলত কাজিৰঙাত বানপানীবোৰ লাগে এইবোৰ লেতেৰা দেখি যায় অঁ সেইটো নেকি সেইটো লেচাৰ এজুটেন ষ্টক সেইটো বৰটোকোলা অসমীয়াত বৰটোকোলা বুলি কয় এনে লেচাৰ এজুটেন ষ্টক আৰু বানপানী কিয় লাগে কাজিৰঙাত যিখিনি লেতেৰা কিবা কিবি থাকে এইবোৰ মেটেকা এতিয়া ইমান মেটেকা হৈছে ইয়াত এনিমেলছৰ কাৰণেতো ঘাঁহ লাগে এই বস্তু অ'কে অল ছেট টু লিভ ফ্ৰম কাজিৰঙা এইটোৰ মতে আছিলোঁ আমি এতিয়া বিকাশ দাদাতে আগত বহি গ'ল এতিয়া মই সমীৰণ আৰু পাজি আমি তিনিটা থাকিম বাইকত বাকীহঁত কেইটা মানুহ 4টা মানুহ হৈ গ'ল আকাশো যাব বৈদাকে বাইকখনটো অকল ষ্টাৰ্ট দিয়াই নাই লেঠাই নাই চিষ্টেমে নাই এইবিলাক দিব লাগে দিছে আৰু মোক চলাওঁ আৰু এইখন দে আৰ কি হ'ল এইখন আৰু অঁ আজি এইখন চলাই যাব লাগিব হয়তো কি বোলা হে বোকা চোকা মারি চলো পাজে ও ছোট ক হ্যালো হ্যালো বাই বাই জিপসি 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 এখন জিপসি লব লাগিব ইয়াতে মানে কি আর্মি বিলাকৰ পৰা কিনিব পাৰিব অকশনত অকশনত সেল হয় আপোনালোকে মানে বলি দিব লাগে আৰু বলি মানে এইটো বলি নহয় দেই এইটো বলিটো বেলেগ এইটো মানে বলি দিব লাগিব আপুনি দামত যদি আছে যদি 50,000 পৰা ষ্টাৰ্টিং হৈছে আপুনি বলি দিব লাগিব মই 60,000 টকা দিছোঁ কোনোবা এটাই ক'ব মই 70 দিম 80 দিম সেনেকৈ মানে বস্তুটো সেনেকৈ দাম হয় আৰু মেক্সিমাম দাম আপোনালোকৰ 2,00,000 2.5 লাখ ইমান মানত মানে চেল হৈ যায় গাড়ীবিলাক তাৰে কমতো পাব আপোনালোকে গাড়ী কণ্ডিশ্যন লৈ কথা সেইবিলাকৰ কথা আছে তো এখন ল'ব লাগিব পিছলৈকে বাইকখন লোৱাতকৈ জিপচিখন লোৱা ভাল বেয়া নহয় কনচেপ্টটো কিন্তু মাইলেজ বহুত বেয়া মাইলেজ দেই 7-8 পেট্ৰল ইঞ্জিন ন পাৱাৰ বহুত আছে ইঞ্জিনটোত কিন্তু বডিটোত একো ছেফটি বোলা বস্তু নাই কিন্তু আপুনি চলাই ফিল পাব জিপচি হয় সাধাৰণ গাড়ী নহয় 4x4 য'ত ত'ত লৈ যাওক বাপৰে বাপ পাজি পাজিহে এই 1250 মানে 1250 BMW কি চলাই কি চলাই আৰু
আগত গৈ আছে পাছে দেখিছে সাগে আপোনালোকে মজা চলে কিন্তু জেনেকে চলে ভাল চলে কনফিডেন্স লেভেলটো বঢ়িয়া হয় আৰু ইয়াৰ বাবে আমি হালদিবাৰী বুঢ়ীমাই মন্দিৰ সেৱা পকাৰি ল'লোঁ লেটছ গ' বাইকত এটা বেলেগ ফিল আছে দেই ইণ্টাৰচেপ্টাৰ পূৰা ৰখি আছে আজি কেমেৰাটো সেইমুৱা হৈ আছে মানে এই ট্ৰাকবিলাকে গম পাই গৈছে অহা বুলি সেইকাৰণে শ্ল' কৰি দিছে নলবা কিবা এটা কৰিব তে অ' চল মেৰে আতে আজি এই দেখা পাইছিলোঁ আমি কাজিৰঙাত এই ভিতৰত এনেকৈ ওল্টা পুল্টাকৈ ঘূৰি আছিল খোপা ঘূৰি আছিল মুঠতে ঠাণ্ডা হোৱা যিহে ৰাস্তা বেয়া বাপৰে বাপ কিন্তু ডিষ্টেঞ্চ বহুত কভাৰ কৰিলোঁ দেই এইখিনি টাইমত পূৰা 90-100 গৈ আছোঁ ফট ফট ডিষ্টেঞ্চ কভাৰ হৈ আছে যেতিয়া এনেকুৱা এক্সপিৰিয়েঞ্চ ৰাইডাৰ এজনৰ লগত চলাব ন আপোনালোকে তেতিয়া গম পাব ৰাইডিং ষ্টাইলটো কেনেকুৱা চলোৱা এই ডাঙৰ বাইকবিলাকৰ সেইটো বস্তু শিকিবলগীয়া বস্তু এইবিলাক বাইক চলালে নহয় একচুৱেলি পাজিৰ বহুত এক্সপিৰিয়েঞ্চ আছে বহুত ধৰণৰ বাইক চলালে এডভেঞ্চাৰ বাইক চলাই আছে বৰ্তমান পাজি স্পৰ্টছ বাইকো আছে তো সেইটোৱে কথা আৰু অ'কে এইফালে বাইকবোৰ ৰাখি দিলোঁ বঢ়িয়াকৈ বেছি টাইম লগা নাই আমাৰ ক'ৰবাত 20-25 মিনিটত আমি আহি পাইছোঁ আধা ঘণ্টাও লগা নাই মানে 20-25 মিনিটত আহি পাইছোঁ বৰুৱা হোটেলতে বঢ়িয়াকৈ এতিয়া মাংস ভাত খাই কিনে ঘৰলৈ যাম এই আহিয়ে পোৱা নাই গাড়ীখন আমাৰ গাড়ীখনৰ কাৰণে ৰখিব লাগিব লাষ্টত একেলগে বহি খাম আৰু এইফালে আমাৰ খানা আহি গ'ল দুপৰীয়া সময়নে খাইছা ভাত কি দি খাইছা দালি আলু পিটিকা অঁ ঠিকে আছে সময়নে মানে ৰাতিপুৱাৰ পৰা পানী বহুত ওলাই গৈছে তাৰ আছে মানে পেটটো বেয়া ল'ল আৰু জগা ৰাতিৰ পৰা অঁ ইয়ে ঠিকে না ইয়ে ঠিকে অঁ এতিয়া এইখিনি খাই লওঁ বঢ়িয়াকৈ আমি মাংসৰ লগত পাজি বিস্মিল্লাহ কৰোঁতে চুৰু কৰোঁতে হয় আৰু এইফালে আমি জখলা বন্ধা পাৰ কৰি আহিলোঁ পূৰা তাতে ঠেকেচি খালোঁ একদম পেট চেট টনটনি হৈ গৈছে এতিয়া গৈ থাকিলে হ'ল আৰু আৰু কিলোমিটাৰ ৰেঞ্জ দেখাই আছে 220 গুৱাহাটী পাবলৈ আছে 180 কিলোমিটাৰ 180 নে 190 কিবা এনেকুৱা আছিল আৰামত গৈ থাকি মজাকৈ আগত অলপমান ৰাস্তা বেয়া পাম সেইখিনি নহয় এই জখলা বন্ধা পাৰ কৰি উঠাৰ পিছতে সেই কলিয়ামৰা ব্ৰিজখন যে সোমাব পাৰে সেই তিনিআলিটোলৈকে মানে অলপমান ৰাস্তাটো বেয়া তো বাকীখিনি ভাল বাকীখিনি টেনশ্যন নাই ফ'ৰ লেন এবাৰ নগাঁও হাইৱে মানে উঠাৰ পিছত টেনশ্যন নাই আৰু পূৰা ফ'ৰ লেন হাইৱে আৰে বাপ বাপৰে বাপ এইখন বাছখন এতিয়া কেনেকৈ ওলাব এইফালে গোটেই গাঁতটোত সোমাই গৈছে এইখিনি শেষ ডিষ্টেঞ্চ পটাপত কভাৰ হৈ আছে আমি নগাঁও বাইপাছ হ'বলৈ বেছি দূৰ নাই আৰু অলপমান গ'লে পাই যাম চাগে ক'ৰবাত 10-15 কিলোমিটাৰমান আছে আৰু এবাৰ নগাঁও বাইপাছ পোৱাৰ পিছত সিপিনে আৰু টেনশ্যন নাই ফ'ৰ লেনৰ ৰাস্তা টেনশ্যনে নাই আৰামত গৈ থাকিম পাজিয়ে পেজিয়ে চলাই আছে আৰু আমাৰ সমীৰণে চলাই আছে BMW ফুল মাজে পাজিৰ কাৰণে তো এখন চাইকেলৰ নিচিনা এতিয়া বুঢ়াকৈ আমি এতিয়া নাৰিকল পানী খাম পানী নাৰিকল থকা খাবানে অকল পানী থকা খাবা নাৰিকল থকা অঁ ঠিক আছে তেতিয়াহ'লে পানী থকাই দিয়ক গোটেই তাকে অঁ ফলে আমি আহি পালোঁ দিচাং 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 চলো পাজি বাই বাই ফ্ৰী মিলতে অ'কে